বজাৰৰ পৰা কিনি অনা লোকেল বাহু মাছ ডাঙৰ মাছেদি আজি বনাবলৈ মই গৈ আছো। আনাৰসৰ লগত এটা ৰেচিপি, আনাৰসৰ লগত মাছৰ তৰকাৰী এটা বনাবলৈ গৈ আছো। তেনেহ'লে বলক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৱেলকাম বেক টু মাই আনাডাৰ ব্লগ। আৰু বাহু মাছটো মই আপোনালোকক স্ক্ৰীণত দেখাইছোঁ কিমান ডাঙৰ। এই বাহু মাছটোৰ লগতে মই আজি বনাবলৈ গৈ আছো আজিৰ মোৰ ৰেচিপি ব্লগটো। তেনেহ'লে বলক মই ষ্টাৰ্ট কৰোঁ। এইটো বিশেষকৈ হয় চাউথ ইণ্ডিয়ান ৰেচিপি হয়, তো আনাৰসটো সিফালে বহুত বেছি চলে। তো তেওঁলোকে তৰকাৰী চৰকাৰী বহুত বনায় আৰু বহুত ধৰণৰ ৰেচিপি বনায়। চ' মই আজি ভাবিলোঁ আনাৰসটো এনেই থকাতকৈ মই আজি ৰেচিপি এটাই বনাই দেখাওঁ। চ' আনাৰসটো মই এনেকৈ সৰু সৰুকৈ পিচ কৰি ল'লোঁ ইয়াৰ প্লেটত। ইয়াৰ প্লেটত ধুনীয়াকৈ কাটি লৈছোঁ আৰু এতিয়া মই এইটো মিক্সিত মাৰি ল'ম। এইটো মই ডাঙৰ এইটো মিক্সিৰ কাপটো লৈ লৈছোঁ আৰু এইফালে মাছখিনি ভাজি ল'লোঁ। মই মাছখিনি ভজা মোক দেখুওৱা নাই, কাৰণ চবেই মাছ ভাজে যিহেতু মই বেছি দীঘলীয়া কৰা নাই ভিডিঅ'টো। আৰু মই কেৰাহী এটা উঠাই দিছিলোঁ, তেল গৰম হৈ গ'ল। ইয়াত এতিয়া মই দি আছোঁ আলুখিনি মই ইয়াত থৈ লৈছিলোঁ। আলুখিনি মই এতিয়া ভাজিব ইয়াত দি দিছোঁ। এইখিনি মই এতিয়া অলপমান গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম। ভজা হৈ গ'ল, মই তাত দি দিম তিনিটা শুকান জলকীয়া। শুকান জলকীয়াকেইটা অলপমান মই এনেকৈ ভাজি ল'ম আৰু ওপৰত দি দিম জিৰা পাউডাৰ, গুড়ি জিৰা পাউডাৰ মই অলপমান ইয়াত দি দিছোঁ। আৰু এই আনাৰসটো অনা আছিলে সেইদিনাখন মই যিটো ব্লগ বনাইছিলোঁ, সেই ব্লগত মই যিটোকেইটা আনাৰস দেখাইছিলোঁ তাৰে এটা হয়। জুইটো কমাই দিছোঁ। ইয়াৰ ওপৰত মই এতিয়া দি দিম যিখিনি মই আলু ফ্ৰাই কৰিছিলোঁ, আলুখিনি ইয়াৰ ওপৰত দি আছোঁ। ইয়াৰ ওপৰতে লগতে মই দি দিম হালধি একেলগে, আৰু লগতে দি দিম এয়া নিমখ, নিমখৰ পৰিমাণটো চাই ল'ব। আৰু এইখিনি একেলগে মই এতিয়া মিশ্ৰণ কৰি দিম। আৰু আলুখিনি মই অলপমান ডিপ ফ্ৰাই কৰি লৈছোঁ, কাৰণ মই আনাৰসৰ যিটো পেষ্ট বনাইছোঁ বেছি টাইম নালাগে এইখিনি হওঁতে। চ' এইখিনি মই অলপমান ভালকৈ ভাজি লৈছোঁ। আৰু ইয়াৰ ওপৰত মই ব্যৱহাৰ কৰি আছোঁ ৰেড চিলি চচ অলপমান ইয়াত মই ব্যৱহাৰ কৰিছোঁ। এইটো পৰিমাণ আপোনালোকে চাই ল'ব যাতে বেছি নহয়। আৰু যিহেতু আনাৰসটো পকি গৈছে আৰু মিঠাভাৱটো বাঢ়ি গৈছে, সেইকাৰণে মই ৰেড চিলি চচটো মই ব্যৱহাৰ কৰিছোঁ যাতে মিঠাটো কাটি পেলাই টেঙা মিঠা জ্বলালে লৈ আনে। আৰু চচখিনি ৰেডি হৈ গ'ল। ইয়াৰ ওপৰত মই দি ৰাখিছোঁ, ইয়াৰ ওপৰত মই এতিয়া দিম এনেকৈ আদা মই কাটি ৰাখিছিলোঁ, তো এইখিনি আদাখিনি মই ইয়াৰ ওপৰত দি দিছোঁ আৰু অলপমান জাষ্ট লৰাই দিম এইখিনি। তাৰ ওপৰত দি দিম মই যিটো আনাৰসৰ পেষ্ট বনাইছিলোঁ, এই পেষ্টখিনি মই এতিয়া ইয়াৰ ওপৰত দি আছোঁ। আৰু এইখিনি মই ইয়াত দি দিলোঁ আৰু শেষত মই অলপমান পানী এড কৰি দিছোঁ ইয়াত। আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ মিডিয়াম ফ্লেমত 10-15 মিনিট হ'বলৈ দিম। মই ঢাকন নলগাওঁ, লাহে লাহে এইখিনি হৈ থাকিব। আৰু এয়া মোৰ আনাৰসখিনি ধুনীয়াকৈ, আনাৰসৰ যিটো পেষ্ট বনাইছিলোঁ তৰকাৰীখিনি ধুনীয়াকৈ আহি গৈছে লাইনত। এয়া চাওক, মই এতিয়া অকণমান এনেকৈ দেখাই আছোঁ, ধুনীয়াকৈ গ্ৰেভিখিনি ডাঠ হৈ গৈছে। এতিয়া মই ইয়াৰ ওপৰত এড কৰিম যিখিনি মই মাছ ফ্ৰাই কৰিছিলোঁ, এই মাছ কেইপিচ মই ইয়াৰ ওপৰত দি আছোঁ এতিয়া। আৰু মাছখিনি মই প্লেচ কৰি দিম আৰু মিডিয়াম ফ্লেমত মই আৰু খুব বেছিটো বেছি 5 মিনিট হ'বলৈ দিম। গ্ৰেভিখিনিৰ ওপৰত মই মাছ দি দিলোঁ। আৰু আপোনালোকেও এই আনাৰসৰ ৰেচিপিটো এবাৰ বনাই পেলাই চাব, যিহেতু এতিয়া ছিজনৰ বস্তু হয়, এতিয়া চবতে পায়েই প্ৰায়। চ' আপোনালোকেও বনাই পেলাই চাব। মই ভাবোঁ বহুতে এই ৰেচিপিটো বনাই পেলাই চোৱা নাই, তো এবাৰ বনাই পেলাই ট্ৰাই কৰি চাব। এই ভিডিঅ'টো মই যেনেকৈ বনাইছোঁ ঠিক তেনেকৈ কমপ্লিট প্ৰচেছত বনাব। আৰু আনাৰসটো বনোৱাৰ আগত এবাৰ নিমখেদি ভালকৈ ধুই ল'ব আৰু যিখিনি আঠ থাকে এইবিলাক চাফা কৰি ল'ব, যেনেকৈ এজ ইউজুৱেল আমি খাওঁ। চ' তেনেকৈ আপোনালোকে কাটিব, কাটি পেলাই ধুনীয়াকৈ মিক্সিত এনেকৈ বনাব। ইয়াৰ ওপৰত এড কৰিম আৰু কেইটামান মই জলকীয়া এনেকৈ কাটি ৰাখিছিলোঁ, শ্লাইচ কৰিছিলোঁ। এই জলকীয়া কেইপিচ মই ইয়াৰ ওপৰত দি দিছোঁ। আৰু শেষত এতিয়া মই এড কৰিম ইয়াৰ ওপৰত কচুৰী মিঠি। কচুৰী মিঠি আপোনালোকে পৰিমাণটো অলপমান বঢ়াই দিব, জাষ্ট ফ্লেভাৰৰ কাৰণে বিৰাট ধুনীয়া হয় এইটো। প্ৰায় মোৰ হৈ গৈছে আনাৰসৰ সৈতে বাহু মাছৰ জোল। আৰু মই গেছৰ ফ্লেম অফ কৰি দিলোঁ। তো এই ৰেচিপিটো আপোনালোকে ট্ৰাই কৰিব, বিৰাট ধুনীয়া হয়। চ' মই বনোৱা আনাৰস আৰু বাহু মাছৰ জোলৰ ৰেচিপিটো হৈ গ'ল। মই আজি নিজে আপোনালোকক কৈছোঁ এই ৰেচিপিটোৰ যিটো টেষ্ট হয় সঁচাকৈ বেছি বিৰাট ইউনিক লাগিলে মোৰ খাই পেলাই, আৰু সঁচাকৈ বিৰাট ডিলিচিয়াছ হয়। চ' আপোনালোকে এবাৰ বনাই পেলাই চাব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।